এই অঞ্চলৰ অতি সন্মানীয় আমাৰ শ্ৰদ্ধেয় তপন চক্ৰৱৰ্তী ডাঙৰীয়া প্ৰেছ ক্লাবৰ প্ৰেচিডেণ্ট শ্ৰদ্ধেয়, তেওঁলোকে এই স্কিমটো স্পনচৰ কৰিছে যাতে এই ট্ৰাইবেল এফেয়াৰ্ছ ডিপাৰ্টমেণ্টে কৰিছে, কাৰণ একচুৱেলি আমাৰ যিটো প্ৰজেক্ট চলি আছে বা স্কিম এটা চলি আছে প্ৰধানমন্ত্ৰী বন ধন যোজনা, এই স্কিমৰ অণ্ডত আমাৰ ট্ৰাইবেল যিবোৰ এছ এছ জি মহিলাবোৰ আছে তেওঁলোকৰ অৰ্থনৈতিক আৰু সামাজিক বিকাশৰ কাৰণে স্কিম কৰা হৈছে। তাত আমাৰ 30 SG বা 300 বেনিফিচিয়াৰীৰ গঠন কৰা হৈছে। তাত আমাৰ এই স্কিমৰ অণ্ডত আমাৰ যিবোৰ এম এফ পি আছে, মাইনৰ ফৰেষ্ট প্ৰডিউচ, যিটো বনজাত সম্পদ আছে, লঘুজাত বনজাত সম্পদ, সেই দাঁতি কাষৰীয় অঞ্চলৰ পৰা যদি আমি আনি যদি আমাৰ এই বন্ধন কেন্দ্ৰৰ মহিলাসকলে যদি আনি আমাৰ কেন্দ্ৰত যদি তাত চৰ্টিং কৰি গ্ৰেডিং কৰি সেই বস্তুবোৰৰ ধুনীয়াকৈ পেকেজিং কৰি চিলিং কৰি তাত আমাৰ ব্ৰেণ্ড এটা আছে, ব্ৰেণ্ডটো লগাই ধুনীয়াকৈ এট্ৰেক্টিভ লুক যদি মাৰ্কেটত বিক্ৰী কৰে তেওঁলোকে যথেষ্ট পৰিমাণে লাভৱান হ'ব। আৰু বিক্ৰী কৰাৰ কাৰণে আপোনালোকৰ আমাৰ আই এটা গোটেই মাৰ্কেটিং চ'ৰ্চ হিচাপে মাৰ্কেটিং প্ৰভাইড কৰে। যিটো ট্ৰাইবেল এফেয়াৰ্ছ মিনিষ্ট্ৰি আছে যিটো স্পনচৰ কৰিছে তেওঁলোকে প্ৰত্যেকটো বস্তুৰ ট্ৰাইবেল বেনিফিচিয়াৰী বস্তুবোৰ লৈ আৰু তেওঁলোকৰ নিজা আউটলেটত বিক্ৰী কৰে। আমাৰ যিটো এটা এম এছ পি ৰেট আছে সেই ৰেটটো তেওঁলোকক দি বস্তুখিনি কিনাৰ ব্যৱস্থা কৰা হৈছে আৰু সেই বস্তুখিনি তেওঁলোকৰ লাভৱান হৈছে। বিভিন্ন ধৰণৰ ট্ৰেইনিং দিয়া হৈছে, ট্ৰেইনিংবোৰ তাত তেওঁলোকৰ শিকাই কেনেকুৱা বস্তুবোৰ বনাব লাগে, চৰ্টিং গ্ৰেডিং, বিভিন্ন ভেলু এডিশ্যন কৰি বিভিন্ন ধৰণৰ ট্ৰেইনিং, ভেলু এডিশ্যন প্ৰডাক্ট বনোৱা শিকায়, ফুড প্ৰচেছিঙত জেম জেলি আচাৰ, বিভিন্ন ধৰণৰ বেম্বু আইটেম, তাৰপিছত বিভিন্ন ধৰণৰ জুৱেলাৰী আইটেম, হেণ্ডলুম হেণ্ডিক্ৰাফ্ট, গোটেই বস্তু ট্ৰেইনিং দিয়া হয়। এতিয়ালৈকে আমাৰ গোটেই অসমত 302 বন্ধন বিকাশ কেন্দ্ৰ ক্লাষ্টাৰ আছে আৰু 33 ডিষ্ট্ৰিক্ট কভাৰ হৈ আছে। আপুনি বৰ্তমানে কি পদত আছে? মই এজ এ প্ৰজেক্ট লিড হিচাপে আছোঁ ভাৰতীয় উদ্যমিতা প্ৰতিষ্ঠান বা ইণ্ডিয়ান ষ্টুডেণ্ট এণ্টাৰপ্ৰিনৰ। তেওঁলোকক কেনেকুৱা ডেভেলপমেণ্ট কৰিব, কেনেকুৱা সামাজিক আৰু অৰ্থনৈতিক ডেভেলপ কৰিব তাৰ কাৰণে এই স্কিমটো এটা হাতত লৈছে। আৰু এই স্কিম অণ্ডত কি হ'ব এতিয়া গোটেই ষ্টেটত দিলে, অসমত যেতিয়া এই স্কিমটো ইমপ্লিমেণ্ট কৰিব দিলে তেতিয়া 3টা ডিপাৰ্টমেণ্টক দায়িত্ব দিলে। আপোনালোকক খুব বৰভাৱে মনত নাথাকিব পাৰে, তথাপি কৈ ৰাখিছোঁ আজি যে আমাৰ প্ৰথম ডিপাৰ্টমেণ্ট নোডেল ডিপাৰ্টমেণ্ট হিচাপে আছে ধৰক ডব্লিউ পি টি ডি চি, যিটো আমাৰ ট্ৰাইবেল বেকৱাৰ্ড আৰু ভৈয়ামৰ যিটো ডিপাৰ্টমেণ্ট আছে ডেভেলপমেণ্টৰ কাৰণে, সেই ডিপাৰ্টমেণ্ট ইনভল্ভ হৈ আছে নোডেল এজেঞ্চি হিচাপে। তাৰপিছত আছে আৰু এটা এজেঞ্চি আছে, বিভাগ আছে যে এ পি টি ডি চি, আসাম প্লেইন ট্ৰাইবছ ডেভেলপমেণ্ট কৰ্পৰেশ্যন, আমাৰ পাহাৰীয়া ভৈয়ামৰ জনজাতিবোৰৰ উন্নয়নৰ কাৰণে যিটো বিভাগ এটা আছে এ পি টি ডি চি, আসাম প্লেইন ট্ৰাইবছ ডেভেলপমেণ্ট কৰ্পৰেশ্যন, তেওঁলোকে ইমপ্লিমেণ্টিং এজেঞ্চি হিচাপে আছে এই অসমত এই স্কিমটো ইমপ্লিমেণ্ট কৰাৰ ক্ষেত্ৰত ইমপ্লিমেণ্টিং এজেঞ্চি হিচাপে আছে। আৰু আৰু এটা এজেঞ্চি ইমপ্লিমেণ্ট আৰু এটা এজেঞ্চি ইনভল্ভ হৈ আছে, সেই এজেঞ্চি বা যিটো বিভাগ, সেই এজেঞ্চিয়ে কি প্ৰত্যেকটো সময়ত আপোনালোকৰ নিচিনা বন্ধন কেন্দ্ৰৰ মানুহবোৰৰ লগত আহিব, হাতত হাত ধৰি স্কিমটো আগবাঢ়ি ৰাখিব। আৰু সেই বিভাগটো হৈছে আমি য'ৰ পৰা আহিছোঁ, আমাৰ অফিচ হৈছে আই আই ইণ্ডিয়ান ইনষ্টিটিউট অফ এণ্টাৰপ্ৰেনৰশ্বিপ, ভাৰতীয় উদ্যমিতা প্ৰতিষ্ঠান। এইটো হ'ল বক্তব্য দিয়া ভাৰত চৰকাৰৰ মিনিষ্ট্ৰী অফ স্কিল ডেভেলপমেণ্ট আৰু এণ্টাৰপ্ৰেনৰশ্বিপ ডিপাৰ্টমেণ্টৰ অধীনত এটা যিটো অফিচ আছে আই আই বুলি কয়, ইণ্ডিয়ান ইনষ্টিটিউট অফ এণ্টাৰপ্ৰেনৰশ্বিপ, সেই বিভাগটো কি হৈছে সম্পূৰ্ণ অসমত আপোনালোকৰ নিচিনা বন্ধন বিকাশ এই স্কিমটো ইমপ্লিমেণ্ট কৰাৰ কাৰণে ডাইৰেক্ট আপোনালোকৰ লগত হাতত হাতে কাম কৰিব, পূৰ্ণগতি চলাবৰ কাৰণে আই আই সম্পূৰ্ণ দায়িত্বভাৰ গ্ৰহণ কৰিছে। তিনিটা এজেঞ্চি জড়িত হৈ আছে, প্ৰথম ক'লোঁ মিনিষ্ট্ৰী অফ ট্ৰাইবেল এফেয়াৰ টকা পইচা দিব, দিল্লীত যোন বহি আছে মিনিষ্ট্ৰী অফ ট্ৰাইবেল এফেয়াৰ, তাৰপিছত প্ৰত্যেক ষ্টেটত দিলে, ষ্টেটত অসমতো দিলে, অসমত দিয়াৰ পিছত খুব বেছি মনত নাথাকিব ডাব্লিউ পি টি চি আছে, এ পি টি ডি চি, আৰু এটা মনত ৰাখিব যোনে সদায় আহিব আমি য'ৰ পৰা আহিছোঁ, মোৰ কলিগ আই আই পৰা আহিছোঁ, এই আই আইক সম্পূৰ্ণভাৱে দায়িত্ব দিছে এই আপোনালোকৰ লগত কাম কৰিব, আপোনালোকৰ যিটো ছাকচেছ, যি অবজেক্টিভ, উদ্দেশ্য, যিটো উদ্দেশ্য আপোনালোকৰ কাৰণে প্ৰত্যেকটো মোৰ আমি কাম কৰিব।